আৰু অৱস্থা কেনেকুৱা চব গাড়ী এইফালে টেঙা এইফালে টেঙা এই পিছত চিটত এই মেইনটো এটা উঠি ল'ব টেঙাখিনিৰ ওপৰত মোৰ গাড়ীখন চলাই যাম এইবিলাক মেইন দুটা মেইন দুটাক ভিডিঅ'টো কৰিবলৈ গ'লোঁ বেপাৰীয়ে লৈ থাকোঁতে কিন্তু কি ক'ব মানুহজনে গোটেই খেলি মেলি কৰিব লাগে একেবাৰে শেষ সৰ্বনাশ কৰি পেলালে চাহ খাই আছোঁ চাহ নহয় আলু চব পোৱা নাই মেইন দুটা খাবই পোৱা নাই হ'ব নিয়ম নিয়ম সেইবোৰ উদ্বন্ধিব তাৰপিছত হেৰি তামোল গছ খিনি নিলে ৰভা দিবা অ হৈছে এ

জনুমণি গগৈ আজিৰ দিনটোৰ ভিতৰত আৰু ৰাতিপুৱাৰ এতিয়া সময় হৈছে চাৰিটা আঠ চাৰিটা চৌবিশ হ'লগৈ এতিয়া বহুত ধুনীয়াকে টেঙাখিনি অৱস্থা কেনেকুৱা চব গাড়ী এইফালে টেঙা সেইফালে টেঙা এই পিছৰ চিটত এই মিনিট এটা উঠি ল'ব টেঙাখিনিৰ ওপৰত মই গাড়ীখন চলাই যাম যাওঁ ন এতিয়া সময় হ'ল চাৰিটা একচল্লিছ আৰু মই পালোঁহি আৰু এয়াই হ'ল গমাই বজাৰ আৰু এতিয়া মই বজাৰতে আছোঁ গোটেই টেঙাখিনি বিক্ৰী কৰি দিবলৈ মেইনটো এটা মিলাক ভিডিঅ'টো কৰিবলৈ গ'লোঁ বেপাৰীয়ে লৈ থাকোঁতে কিন্তু কি ক'ব মানুহজনে গোটেই খেলি মেলি কৰিব লাগে একেবাৰে শেষ সৰ্বনাশ কৰিব লাগে চব ভিডিঅ' দিলে টেঙা দহ পোন এশ দহ টকাকৈ দিলোঁ দাম পাইছোঁ দাম নাই পোৱা এইখিনি নধওঁ কাৰণ কেলৈ যোৱা সপ্তাহ মই যোৱা সপ্তাহ যোৱা সপ্তাহ নহয় তাৰ আগৰ সপ্তাহ ছেকেণ্ড মই বিক্ৰী কৰিবলৈ আহিছিলোঁ তেতিয়া এশ এশ টকাকেহে পালোঁ সেইটো কাৰণে ইমান আশা নকৰিলোঁ আৰু বিক্ৰী কৰি মুঠতে আৰু ঘৰলৈ যাওঁগৈ তেল আঢ়ালতে পাম অলপমান বজাৰ কৰিম অৱস্থাটো এনেকুৱাই দিয়া ৰাতিপুৱা এনেকৈ এনেকৈ নাই পাঁচটা ৰ' চাহ খাই আছোঁ চাহ নহয় আলু চব পোৱা নেকি মেইনটো এটা খাবই পোৱা নাই যিমান বজাৰ কৰিব লাগে গুচি বজাৰখিনি কৰিলোঁ

সাতটা পঞ্চল্লিছ হ'লগৈ এতিয়া সময় আৰু ঘৰ পোৱাগে মঙলবাৰ আকৌ মালিকনী এই বহি আছে আমি এনে কথা আলোচনা কৰি আছো কিবা কিবি নহয় ৰভা চভা দেখিব তামোল খিৰ এই মানুহৰ মন মগজবোৰ ঠিক নহয় তাৰমানে কোনফালে কি কৰিব তাৰমানে নতুনকৈ পাতিছে গম নাপায় ন হাঁহ ভা নাই নহয় হাঁহ ভা নাই হাঁহ ভা নাই এই যে গাড়ীখন গৈছে আচলতে মা এজনী মানুহাৰ লগত পঠিয়াই দিলোঁ মা ফকাটিং গৈছে নে গোলাঘাট টাউন গৈছে মোৰ নেজানো ফকাটিং গৈছে ফকাটিং গৈছে কিবা কামত গৈছে গাড়ীখন লগ কৰিব লাগিছিলোঁ কিন্তু গাড়ীখন সময়ত নাপালোঁ গাড়ীখন গুচি গ'ল মই মাক আজি কৈছোঁ গাড়ীখন যদি আঠটা বজাত গাড়ীখন যায় আপুনি যদি আঠটা বজাত ঘৰৰ পৰা ওলাই আহিলে ক'ত ঘৰটো পাব মাক কৈছোঁ আপুনি গাড়ীখন যদি আঠটা বজাত গাড়ীখন আপুনি চাৰে সাতটা বজাত ওলাই কৰি ৰেডি হৈ থাকিবই লাগিব বোলো ঘৰলৈ যাওঁ অঁ ঘৰ আহি পালোঁহি মই এতিয়া আপোনালোকক মই দেখুৱাম মইনো কি কি বজাৰ কৰিলোঁ খাস্তা বিস্কুট আনিলোঁ আধা কেজি কিমান দাম ল'লে কি কথা চব বস্তুটো মোৰ মনত নাই দেই মই অনুমানটো কৰিব পাৰিম পঞ্চাছ টকা ল'লে আধা কেজিত আৰু এইফালে দুবৰ পেকেট এটা আনিলোঁ ডাঙৰ এইটো পঞ্চাছ টকা ল'লে আৰু ধোৱা মগু আধা কেজি আনিছিলোঁ ইয়াত ষাঠি টকা এশ টকা তাৰপিছত পিঁয়াজ এক কিলো এক কিলো আনিছোঁ ত্ৰিছ টকা লৈছিল তাৰপিছত চেনি আধা কেজি লৈছোঁ পঁচিছ টকামান লৈছে চিকেন আৰু এইফালে হনুমানৰ মিঠাতেল এটা লৈছোঁ বটল এটা আধা লিটাৰ এইটো লৈছে পঁচাশী টকা লিখা আছে কিন্তু ষাঠি টকা লৈছে ঘৰলৈতো ঘৰলৈতো গ'লোঁ আপোনালোকে গম পায়েই আৰু ঘৰৰ পৰা মই আহিলোঁ সেই মিনটো দাগলে আচলতে মিনটো দাগৰ এইটো কিন্তু মিনটো দা বিয়া পাতিলে সেই ৰাংঢালীৰ পৰা সেই ৰাংঢালি য'ৰ পৰা বিয়া পাতিলে তাতে ঘৰ চৰাই বনাই তাতে মানুহটো আছে তাতে ঘৰ চৰা বনাই মিনটো দাৰ পৰিয়াল কিন্তু তাতে থাকে সেই মিনটো দাঘৰলৈ আহিলোঁ মিনটো দাৰ ঘৰত সেই কল এথোকা আছে ভীমকল গছ মোৰ পিছফালে ভীমকল গছ আছে কল পকি গৈছে এতিয়া বোলে কল োকা পাৰিব মই ভাবিলোঁ দুই তিনি আশীমান কল নিবলৈ আহিছোঁ পইচা দি নিম বক এইফালে মিণ্টুটাই বাঁহ এডাল লৈছে যোগাৰ কৰিব মানে একদম মিনটো আজি সৰুৰ নিচিনা পালোঁ দেই মই কল থোকা কটাইখন লৈ আহিছে খাই গুৰিতে কাটিব লৈছিলে অঁ যিমান পাৰে ওপৰত অঁ সেই অঁ সেইখিনি লেখত হৈ যাব অঁ এতিয়া মানে কল থোকা অঁ কলগছজোপা বৰ ওখ ই মিন্দু এটা গোটেই শেষেই কৰিলে ওপৰত এখ জীয়াই আছে বাৰু কেইটোকামান কেই কেইটোকামৰ কেৰাহীমান অ তাৰমানে এক কেজি মিলাই দিলা সেইদিনাখনৰ সেইটো হয়নি হ'ব তোমাৰ মানুহটো অকলে যদি হৈ গ'ল আৰু অঁ আহি গ'ল আহি গ'ল আহি গ'ল দেখিছে মীন দুটা বুধি চক অ অ হৈছে এই পায় দেই একদম গাব চলি লোৱা গোটেই গা তোলনি বিয়াত যে সেই বেৰী ঘৰত যে গা ধুৱাই যে তেনেকে একদম দাঙি নিয়োতে লগ

এঘাৰটা চৌত্ৰিছ তাকে কামবিলাক কৰোঁ নকওঁ কৰোঁ নকওঁ লাগিছে মইতো নকওঁৱেই বাৰু মোৰ ভিডিঅ' এডিটিং কৰিবলৈ আছে মানুহ তাত আছে ভাতটো খোৱালোঁ আমাৰ ঘৰতে কামটো এতিয়ালৈকে ফুটা কৰি এটা হোৱা নাই সেই টেঙা বিকি যিকেই টকা পইচা পাইছিলোঁ মাক পাঁচশ দিলোঁ বাকী মোলৈ সোতৰ আশী টকামান ৰ'ল পইচা বাকীখিনি বজাৰ কৰিলোঁ ললিটা সেইফালে মেইন দুটা সেইফালে এইবিলাক এইবোৰ এইবোৰ চাব এইবোৰ অকণ গছজোপা ফটো চাব ক'ত ক'ত কি আছে এইবোৰ চাফ চিকুণ কৰি যাব অকণ আগলৈ পিছলৈ চাব ল'ল দে একেজোপা গছ এটা পিটিকি মহাৰি নাথাকিবা একদম সঁচা গছ কামবোৰ কৰিবা বেলেগ লাইনলৈ সোমাই নাযাবাগে দেই তোমাৰ কলগছৰ লাইনটোতে তুমি যাবা বেলেগ লাইনত নোসোমাবাগে আকৌ

এনে যদি পেটিং মাছটো শেষ কৰি চাই শেষ কৰিব নাইকিয়া হয় এনেই পেটিং মাছটো শেষ কৰিব এতিয়া মাল বেছিকৈ নাই গ'লে অকণমান শেষেই কৰি লাও আৰু দিয়া চোৱা এইকণী আছে নায়েই নায়ে একেবাৰে নাই কথা ক'লে আকৌ সেই কেইটামান পোৱা যে সেইটো পুৱাই যে সেইটো নহ'ল যে সেইদিনা পইচা মই কলো তাইক আকৌ বোলো পুৱাটো ফুৰাই দিছে বোলো সেইটো সেইটোৱে কোমোৰাবোৰ লাগি আছে ক'ত নেকি আছে বিকি পেলাই নিবনুৱাই নিবে নিবুনিয়ে নিব বিকি পালে 안녕하십니까? 안하세요안 아, কিমান আছে কিয় ভালকে মানুহ দেখাব নিচিনা চিনে তুমিও একে তুমি ভালে পাইছা মাল মাছ খাবলৈ পাইছা মাংস খাবলৈ পাইছা তুমি হাঁহিয়েটো থাকিবা খাবলৈ পোৱা যায় খাবলৈ পাইছা যদি ভালে পাব ল'লেও দুখ নাই ব মই জনকে তোক দিছোঁ তেনেকৈ পইচা পালেই ওবাই কৰি নেপেলাই নহয় দুশ এশত্তম পইচা নাই বুলি কৈ পকেট মণি বেগ ৰখিয়া বুলি থৈ দিব লাগে সেইটো বিপদে আপদে সময়বোৰ সঁচাকৈ দেই ইমান সোনকালে কেনেকৈ কি হৈ গৈছে একো গম পোৱা নাই আৰু মোৰ বাগানৰ পৰা ঘৰলৈ আহিলোঁ চাহ দিবলৈ গৈছোঁ আচলতে চাহ দিবলৈ গৈছোঁ আচলতে ঘৰলৈ গোটেই চাহ তাহ দি মানে খাই মেলি বাচন বৰ্তনখিনি ঘৰলৈ লৈ আহিলোঁ পপাই দিয়া চাফ চিকুণ কৰিছে আৰু মই যে আপোনালোকক ৰাতিপুৱা বজাৰৰ পৰা আহি সেই মাক যে ফুৰিবলৈ গৈছিলোঁ সেই মানুহটাৰ লগত যে মা উঠি গৈছিলে ফুৰিবলৈ বুলি ফুৰিবলৈ নহয় দেই কিবা কামত গৈছিলে হা মাহঁতৰ মা পাপাই এনেকৈ মই যেনেকৈ ফুৰিবলৈ যাওঁ তেনেকৈ নাযায় এতিয়া মই মাক আনিবলৈ যাওঁ মানে মাহ বেলেগটা ছাইডত গুচি আহিলে এতিয়া মাক মই আনোগৈ সেইখিনিৰ পৰা হেলমেট পিন্ধি যাব লাগিছিলে কিন্তু পিন্ধা নাই এনেকৈ অলপ ওলাই লৈছোঁ আৰু গাড়ী এখন দেখিছোঁ ৰ'ব কি হয় মই বেছি সময় ৰ'ব লগা নহ'ল তিনি মিনিটমান ৰ'লোঁ ঘৰ আহি পাই গ'লোঁহি মাক থ'লোঁ মায়ে পপাৰ লগত কথা পাতি আছে আঁতৰি দিছোঁ আৰু আঁতৰি দিছোঁ মানে কি বেয়া বুলি নহয় আৰু বানে বাগানলৈ গৈ আছোঁ মিনিটৰ ঘৰলৈ আহিছিলে কি খাব কল খালেহি কল খালে ভোক লাগিছে বোলে মা ঘৰত থাকিলে মানে কি ৰুটি চুটি বনাই খুৱাই বাৰু মিনিটাহঁতক এতিয়া মাক ঘৰলৈ আহিছে নহয় ভাগৰ জিকৈ আহিছে এতিয়া মানুহজনীক ক'ব নোৱাৰি নহয় এতিয়া ক'লে খেচকে খং উঠিব মানে ঘৰতে এনেই আৰু বাগানতে কিবা কিবি খুচুক খাচ খুচুক খাচাক কৰি থাকোঁতে গ'ল আৰু আমাৰ ঘৰৰ ওচৰতে ফাংচন আছে বহাগী বিদায় তৃতীয় বাৰ্ষিক তিনি নম্বৰ বাৰ পাতিছে গতিকে তালৈ গ'লে চাগে ক'ত দেখুৱাব পাৰিম অ যদি পাৰোঁ মন ভাল লাগিলে দেখাম লাইটটো অফ কৰিবি গেটটো খুজিবিগিলা ওলাই আহি নামিবি ষ্টেণ্ডটো উঠা অঁ লগাবি অঁ লগ মই চাব গাড়ীখন এইফালে পাৰ্ক কৰি থ'লোঁ আৰু এইফালে আছে ষ্টেজটো হা মানুহখিনি এইফালে বহি আছে অকণমান কেইজনী ৰখুৱাই দিছোঁ আপোনালোকক নহ'লে আপোনালোকে বিশ্বাস নকৰিব নহয় মই আহিলোঁ নে নাই অহা প্ৰমাণটো দিব লাগিব ন সেইবাবে আপোনালোকক দেখুৱাইছোঁ বাকী এতিয়া মিটিং হৈ আছে মই চাওঁ আৰু বেছি সময় নাথাকোঁ এতিয়া সময় হ'ল আঠটা পঁচিছ দহটামান বজালৈকে থাকিব যাম কিয়

এতিয়া বন্ধুসকল পালোহি ঘৰ এতিয়া শুবলৈ বুলি ফেনখন লগাই দিওঁ নেকি লগাও নেকি অসুৰাই থাকিব নহয় মোৰ মোৰ